আজি আমাৰ 70 নম্বৰ সাক্ষীজনৰ শুনানি আছিলে। তো আমাৰ বিপক্ষৰ উকিলে তেওঁ যি জেৰা কৰিব লাগে কৰোঁতে কৰোঁতে এতিয়া দেখিলোঁ যে আজিও তেওঁৰ জেৰা শেষ নহ'ল। গতিকে তেওঁ আকৌ পৰৱৰ্তী তাৰিখত শুনানি হ'ব। এতিয়া কথা হ'ল কি, আমি যোৱা কেইটামান মাহত দেখিছোঁ যে শুনানিৰ যিখিনি তাৰিখবিলাক নিৰ্ধাৰিত হৈছিল সেই তাৰিখবিলাকত যোৱা 4টা মাহৰ ভিতৰত মাত্ৰ 3 দিনমানহে শুনানি হ'ল আৰু আজি লৈ পেলাই 4 দিনমান শুনানি হ'ল। এতিয়া 4 মাহত মাত্ৰ 4টা দিন যদি শুনানি হয় তে এই মোকদ্দমাটো আমাৰ সত্ৰ আদালতত শেষ হ'বলৈকে আৰু এবছৰমান লাগি যাব, যিটো এটা পৰিস্থিতি আমি দেখিবলৈ পাইছোঁ। এইটো এটা খুব সুস্থ বাতাবৰণ নহয় আৰু অন্তত মহামান্য আদালতৰ কাৰণেও এইটো সুস্থ এটা বাতাবৰণ নহয় বা সুস্থ পদক্ষেপ বুলিও আমি নাভাবোঁ। আৰু দ্বিতীয় কথা হৈছে কি, আমি যিসকল ভুক্তভোগী পৰিয়াল আমাৰ কাৰণে এইটো এটা মানে শাস্তিমূলক মানে এটা অৱস্থা আমি পাইছোঁ বা দেখিবলগীয়া হৈছে। আৰু অসমৰ জনগণে যিটো ভাবি আছিলে যে এইটো অন্তত 3-4 বছৰৰ ভিতৰত এটা আকৌ সমাধান হ'বগৈ বা এটা কিবা আমি নিষ্পত্তি পামগৈ, সেইটোও একো মানে আগবাঢ়িব আমি পৰা নাই। গতিকে এইটো এটা সঁচাকৈ এটা চিন্তাজনক আৰু দুখজনক পৰিস্থিতিৰ সন্মুখীন আমি হ'বলগীয়া হৈছে। কি কাৰণত এনেকুৱা হ'বলগীয়া হৈছে এইটো এটা আমি একো বুজিব পৰা হোৱা নাই। এইটো এটা ৰহস্য ৰহস্য হৈ থাকিল যেন লাগিছে, ক'ব নোৱাৰোঁ ইয়াৰ পৰিণতি কি হ'ব। আৰু আমাৰ অসমৰ সাধাৰণ ৰাইজে যিটো ভাবিছিল সেইটো নোহোৱাৰ ক্ষেত্ৰত, সেইটো হৈ নাহাৰ ক্ষেত্ৰত, তাৰ আমি কোনো ধৰণৰ এটা ফলাফল নোপোৱাৰ ক্ষেত্ৰত অসমৰ ৰাইজৰ কি এটা তেখেতসকলৰ মানে অসন্তুষ্টি, সেইটো আমি সময়েহে ক'ব, আমি নিজে ক'ব নোৱাৰোঁ। আজি আপুনি ক'লে যে হাৰাশাস্তি হৈছে, কিহৰ কাৰণে ক'লে? হাৰাশাস্তি মানে কৈছোঁ নহয়, যোৱা 4টা মাহত আমাৰ মোকদ্দমাটোৰ যিটো গতিত মানে আগবাঢ়িব লাগিছিল তাৰ অলপো হোৱা নাই। 70 নম্বৰ আঁচনিজনৰ আজি যিখিনি ক'বলগীয়া কথা তেওঁ কৈছে, আছামী নহয়, 70 নম্বৰ সাক্ষীজনে যি ক'বলগীয়া কথা আছিলে তেওঁ গোটেইখিনি ক'লে। কিন্তু আমাৰ বিপক্ষৰ উকিলৰ জেৰা শেষেই হোৱা নাই, তেওঁ কৰিয়ে আছে কৰিয়ে আছে। এতিয়া জেৰা শেষ নহ'লেতো আৰু আমি তাৰ পৰৱৰ্তী যিজন সাক্ষী আছে তেওঁকো আৰু মাতিব নোৱাৰে, ন্যায়পালিকাইতো সেইটো কৰিব নোৱাৰে। আৰু কেইজনক? আৰু এজন বাকী আছে, আৰু সেইজন কেতিয়া শেষ হ'ব সেইটো পিছৰ কথা। এইজনকেই আকৌ এটা পৰৱৰ্তী তাৰিখত আৰু তেওঁ মানে মাতিব। আজি সাক্ষী লোৱা মানুহজন কোন আছে? আজি সাক্ষী লোৱা ব্যক্তি যিজন যাৰ সাক্ষী ল'লে তেওঁ এগৰাকী মানে হেৰি আছিলে, তেওঁ মানে এই আমাৰ মোকদ্দমাটোত তেওঁ SIT-ৰ মেম্বাৰ আছিলে, আৰু তেওঁ যিখিনি তাত তেওঁ কৰ্তব্য পালন কৰিছিল তাৰেই সাক্ষী লোৱা হৈছে। আমি অসমৰ সমূহ ৰাইজ বা সংগঠন বা বিভিন্ন ধৰণৰ জড়িত ব্যক্তিসকলক বা আমাৰ অসম চৰকাৰক আমি আহ্বান জনাওঁ, ন্যায়পালিকাকো আমি, মহামান্য আদালতকো আমি আহ্বান জনাওঁ যেন এই মোকদ্দমাটোৰ মানে যিমান পাৰি সোনকালে ইয়াৰ এটা সমাধান কৰিব লাগে।